এভরিওয়ান, ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল। আপনাদের সকলকে মোৰ অন্য এটি ভিডিওলৈ পুনৰবাৰ স্বাগতম জনাইছো। আৰু আজি আমি ওলাইছো এক্সপো এখনলৈ, আমাৰ ঘৰৰ ওচৰতে আহিছে, তো তালৈকে যাম বুলি আমি ওলাইছো। মানাম আছে লগত, পুতলি আছে আৰু মানুহজন, তো আমি কেইটাই ওলাইছো যাবলৈ। তেন্তে বলক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আমি আহি পালোহি এতিয়া, আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এক্সপ'খনত কি কি আহিছে। আৰু প্ৰথমে আমি পালোঁ এয়া ষ্টলৰ দোকান। ইয়াতে বিভিন্ন ধৰণৰ চুৱেটাৰৰ পৰা আদি কৰি গৰম কাপোৰবোৰ আছে। আৰু তাৰ কাষতে লাগি আছে এয়া বাচন বৰ্তনৰ দোকান। তাৰ কাষতে এয়া চক্স আছে, বিভিন্ন ধৰণৰ ধুনীয়া ধুনীয়া চক্স, টুপি আৰু ইয়াৰ ট্ৰেক পেণ্ট। এয়া চক্সখিনি ভালদৰে দেখাইছোঁ। তাৰপাছত এয়া চুৱেটাৰ আছে, এফালে গোটেই চুৱেটাৰ আৰু এফালে ইয়েৰিংছৰ পৰা আদি কৰি কি ৰিং সকলোখিনি আছে ইয়াত। ফিক্স প্ৰাইচ 50 ৰুপিজ। ফালে আছে নেকলেছখিনি আছে, মানাম আৰু পুতলি ইয়াত চাই আছে। এফালে আকৌ চক্সৰ আহিছে, গতিকে দেখুৱা নাই আৰু। আৰু এফালে আছেগৈ বোৱা কাপোৰৰ লগতে মিচিং মাফলাৰ আছে। ইয়াতে আচাৰ আছে, বিভিন্ন ধৰণৰ আচাৰ আহিছে। আৰু ইয়াতে আছে বেগ, গোটেই চেল 100 ৰুপিজৰ আছে, 250ৰ আছে, 250। তাৰপিছতে ইয়াতে আছে জেকেট, চুৱেটাৰ, ট্ৰেক পেণ্ট, গোটেই চেল 250, 200, সেনেকৈ আছে 150, 100ৰো আছে। এফালে এফালে গহনা, অসমীয়া গহনাৰ দোকান আছে, গ্ৰাহকসকলে ধুনীয়াকৈ কিনি আছে ইয়াতে। এয়া খাৰু, এফালে জোনবিৰি আছে, মাদুলি আছে, ইয়াতে বিভিন্ন ধৰণৰ শ্ব' পিচ আছে, লাফিং বুদ্ধাৰ পৰা আদি কৰি গণেশ আছে। ইয়াতে চাওক ধুনীয়া ধুনীয়া বস্তু আছে। ইফালে চু আছে, চুৰ দোকান। তাৰপাছতে ইফালে আছেগৈ আকৌ আছে ইয়াতে অসমীয়া গহনাৰ দোকান। ইফালে আকৌ কাপলেট, একেটাই আছে, অথনি দেখাইছিলোঁ যে সেনেকুৱাই আছে। ভাল লাগিছে ন? আৰু ইয়াৰ চোফা চেটো আহিছে, বেট আহিছে, ধুনীয়া ধুনীয়া। অকণমান দেখাই দিছোঁ। তাৰ কাষতে আকৌ লাগি আছে এয়া ধুনীয়া ধুনীয়া বিচনীৰ পৰা লৈ কিনি কি ৰিং, এয়া চাওক। গোটেই অসমীয়া গহনা। আৰু এইফালে আছে হাৱা মিঠাই, পপকৰ্ণ আছে।
হয় এইটু কি হয় ঘর পালোহি আর আপনার দেখাই আসো আমি কি কি কিনিলো বলক তেন্তে। এয়া এটা কিনিলো সূর্য নারায়ণ যন্ত্র, তারপরে লগতে এটা এয়া শোপিস গুলক এটা লৈ আহিছো। তারপরে সকস দুজোর ললো আর এইখিনি ললো, বাকি লওয়া নাই আর। আর ঘর পাই মানামে কি করে আছে চাবনে, এয়া চাও পুরা গান গাই আছে বলে তাই।